Hello dear students, welcome to my channel. আৰু তোমালোকক মই জনাব বিচাৰিছোঁ যে মই ক্লাছ 12ৰ তোমালোকৰ ইংৰাজী বিষয়ৰ যিখন ফ্লেমিংগো বুক আছে তাৰে পৰা একদম ফাৰ্ষ্ট লেসনটো যাৰ টাইটেল হয় দ্য লাষ্ট লেসন সেইটো মই লাইন বাই লাইন এক্সপ্লেনেশ্যন অসমীয়াত কভাৰ কৰি আছোঁ আৰু তোমালোকৰ আজি মই ইয়াত এইটো ভিডিঅ'ত ষ্টাৰ্ট কৰিম ফ্ৰম দিছ লাইন মাই লাষ্ট ফ্ৰেঞ্চ লেসন তাৰ পৰা মই ষ্টাৰ্ট কৰিম কিন্তু ইয়াৰ আগৰ যিখিনি আছে সেইখিনি মই মোৰ প্ৰথমটো ভিডিঅ'ত কভাৰ কৰিছোঁ তোমালোকে যদি চোৱা নাই সেইটো গৈ পেলাই চাব পাৰা আৰু আজি আৰম্ভ কৰোঁ ইয়াৰ পৰা এইটো পেৰেগ্ৰাফ যিটো ছেকেণ্ড লাষ্ট পেৰেগ্ৰাফ মাই লাষ্ট ফ্ৰেঞ্চ লেসন পেজ নম্বৰ 4 হ'ব চাগে মইতো ইয়াত PDF খুলিছোঁ তাৰ পৰা পঢ়াইছোঁ গতিকে তোমালোকে বুকত চাই যাবা আৰু এডাল পেন লৈ নোট ডাউন কৰি যাবা বা ইম্পৰ্টেণ্ট পইণ্টছবোৰ হাইলাইট অৰ আণ্ডাৰলাইন কৰি যাব পাৰা এতিয়া ইয়াৰ আগৰ পাৰ্টটো এনেকুৱা আছিল যে আগৰ কথাখিনি এনেকুৱা হয় যে ফ্ৰান্স নামৰ এটা ল'ৰা সি স্কুল গৈছিল আৰু স্কুলত গৈ বহুত বেছি ষ্ট্ৰেঞ্জ থিংছ এক্সপিৰিয়েঞ্চ কৰিছিল নতুন নতুন বস্তু সেইদিনা সি অনুভৱ কৰিছিল যিবোৰ আগতে স্কুলত হোৱা নাই ধৰি লোৱা সেয়া ষ্টাৰ্টিং ফ্ৰম এম হেমেলছ বিউটিফুল স্পেচিয়েল ড্ৰেছ যিটো এম হেমেলে এনেই নিপিন্ধে কেতিয়াবা ইনস্পেকশ্যন ডেজ যদি হয় বা প্ৰাইজ ডেজ হয় তেতিয়াহে পিন্ধে সেই ড্ৰেছটো পিন্ধাৰে পৰা লৈ ক্লাছৰুমৰ শেষৰ বেঞ্চবোৰত গাঁৱৰ লোকসকল বহি আছিল এই সকলোবোৰ নতুন নতুন বস্তু এক্সপিৰিয়েঞ্চ কৰিছিল আৰু শেষত ফ্ৰান্সে জানিবলৈ পাইছিল তাৰ টিচাৰ এম হেমেলৰ পৰা যে সেইদিনা সিহঁতৰ স্কুলত শেষৰটো ফ্ৰেঞ্চ লেসন হ'বলৈ গৈ আছিল ফ্ৰেঞ্চ ভাষাত শিকোৱা ক্লাছ বা লেসন হ'বলৈ গৈ আছিল যিহেতু বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছিল যে ফ্ৰান্সৰ আলছেছ আৰু লৰেইন নামৰ ডিষ্ট্ৰিক্ট কেইখনৰ স্কুলবোৰত এতিয়াৰ পৰা মাত্ৰ জাৰ্মান ভাষাহে শিকোৱা হ'ব আৰু সেইকাৰণে সেইদিনা সিহঁতৰ স্কুলত সেইটো ফ্ৰেঞ্চ ভাষাত শেষৰটো লেসন হ'বলৈ গৈ আছিল যিটো কৰা হৈছিল এম হেমেলৰ দ্বাৰা গতিকে এম হেমেলৰো শেষৰটো ক্লাছ হ'বলৈ গৈ আছিল সেইদিনা সেইকাৰণে তেওঁৰ স্পেচিয়েল ড্ৰেছবোৰ পিন্ধি আহিছিল আৰু সকলোৰে মুখত দুখৰ ছাপ দেখিবলৈ পোৱা গৈছিল এতিয়া এই কথাখিনি যেতিয়া ফ্ৰান্সে গম পাইছিল তেতিয়া তাৰ এনেকুৱা হৈছিল যেন বিনা বেগে বজ্ৰপাতহে পৰিছিল তেনেকুৱা এতিয়া তাৰ পাছত এই কথাষাৰ জানিবলৈ পোৱাৰ পাছত ফ্ৰান্সৰ ৰিয়েকশ্যন কেনেকুৱা আছিল তাৰ পৰা ষ্টাৰ্ট কৰোঁ আহা মাই লাষ্ট ফ্ৰেঞ্চ লেসন সি খুব দুখেৰে হুমুনিয়াহ কাঢ়িছে যে এইটো দেখোন মোৰ ফ্ৰেঞ্চ ভাষাৰ শেষৰটো লেসন হ'বলৈ গৈ আছে হোৱাই আই হাৰ্ডলি নিউ হাউ টু ৰাইট মই মানে কিয় কেতিয়াও ফ্ৰান্সে ভাবি আছে যে মই কিয় কেতিয়াও মোৰ নিজৰ ভাষাটো ভালদৰে লিখিবলৈ নিশিকিলোঁ আই শ্বুড নেভাৰ লাৰ্ণ এনি মোৰ এতিয়া আৰু মই কেতিয়াও শিকিবলৈ নাপাওঁ আই মাষ্ট ষ্টপ দেয়াৰ দেন তাৰমানে এতিয়া মই ইমানতে সামৰণি মাৰিব লাগিব হাউ চৰি আই ৱাজ ফৰ নট লাৰ্ণিং মাই লেচনছ এতিয়া সি নিজৰ লেসন কি কাৰণে কেতিয়াও মানে নিজৰ ভাষাটো কিয় নিশিকিলে নিজৰ পঢ়াখিনি কিয় ফ্ৰেঞ্চ ভাষাত ভালদৰে নপঢ়িলে সেইটো লৈ সি খুব দুখিত অনুভৱ কৰিছে সি তাৰ লেসন পঢ়াৰ সলনি কি কৰিছিল ফৰ ছিকিং বাৰ্ডছ এগ্স সি চৰাইৰ কণী বিচাৰি ফুৰিছিল অৰ গ'য়িং শ্লাইডিং অন দ্য ছাৰ আৰু ছাৰ হৈছে এখন নদীৰ নাম বা ৰিভাৰৰ নাম তোমালোকৰ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে মানে ফৰ 1 মাৰ্ক এক্সামত আহে যে হোৱাট ইজ দ্য নেম অফ দ্য ৰিভাৰ মেনশ্যনড ইন দ্য লাষ্ট লেসনত থকা নদীখনৰ নাম কি দ্য ছাৰ সি কি কৰিছিল সি পঢ়াৰ সলনি চৰাইৰ কণী বিচাৰি ফুৰিছিল বা ছাৰত গৈছিল সি তাতে টাইম স্পেণ্ড কৰিছিল তাতে সাঁতুৰিছিল কিবা কৰিছিল এইবোৰ কৰি সি টাইম পাৰ কৰিছিলে কিন্তু সি পঢ়াখিনি ভালদৰে কৰা নাছিল গতিকে ইয়াতে দুটা কুৱেশ্যন হ'ল যে হোৱাট ইজ দ্য নেম অফ দ্য ৰিভাৰ এণ্ড ছেকেণ্ড কুৱেশ্যন হয় যে সি তাৰ নিজৰ লেসন পঢ়াৰ সলনি কি কৰি ফুৰিছিল হি ৱাজ ছিকিং বাৰ্ডছ এগ্ছ অৰ গ'য়িং শ্লাইডিং অন দ্য ছাৰ ডেট উইল বি দ্য আনচাৰ সেইটো আনচাৰ হ'ব তোমালোকৰ মাই বুকছ ডেট হেড ছেম ছাচ এ nuisance a while ago so heavy to carry এতিয়া কৈছে যে মোৰ এইবোৰ বুক যিবোৰ মানে অকণমান আগলৈকে মোৰ খুব বেছি মানে বুজা যেন লগা হৈছিল চ' হেভি টু কেৰি যিটো মোৰ মানে কঢ়িয়াই লৈ ফুৰিবলৈও খুব গধুৰ যেন লাগিছিল মোৰ গ্ৰামাৰ বুক এণ্ড মাই হিষ্ট্ৰী অফ দ্য চেঞ্জ হিষ্ট্ৰী বুক ৱেৰ অল্ড ফ্ৰেণ্ডছ নাও এতিয়া এনেকুৱা হৈ গৈছে যে এই মুহূৰ্তত এনেকুৱা লাগিছিল যে এই সকলোবোৰ মোৰ পুৰণা বন্ধু ডেট আই কুড নট গিভ আপ যাক মই এতিয়া এৰিব নোৱাৰোঁ এণ্ড এম হেমেল টু আৰু এম হেমেল যিজন তেওঁৰ শিক্ষকৰ নাম এম হেমেল টু দ্য আইডিয়া ডেট হি ৱাজ গ'য়িং আৱে আৰু যেতিয়া এই কথাটো ফ্ৰান্সৰ মনলৈ আহিছে যে এম হেমেলো তাৰ পৰা আঁতৰি গৈ আছে that I should never see him again আৰু কেতিয়াও তেওঁক স্কুলত দেখিবলৈ নাপায় made me forget all about his ruler and how cranky he was এতিয়া সকলোবোৰ যেন সি পাহৰি গৈছে এম হেমেল কিমান বেছি খাৰুচ টাইপ আছিল অৰ কিমান তেওঁৰ যে হিজ স্কেলৰ মাৰবোৰ ৰুলাৰ এছাৰিৰ কোপবোৰ সেইবোৰ যেন সি সকলো পাহৰি গৈছে এতিয়া যেন এনেকুৱা হৈ গৈছে সি এম হেমেলক এৰিব নোৱাৰে পাহৰিব নোৱাৰে
Poor man, I was in honor of this last. It was in honor of this last lesson that he had put on his fine Sunday clothes. এতিয়া সি বুজিব পাৰিছে যে বেচেৰা মানুহজন সেইটো কাৰণেহে তেওঁ আজি তেওঁৰ সেই ধুনীয়া কাপোৰযোৰ আজিৰ দিনটোত পিন্ধি আহিছে। এণ্ড নাও আই আণ্ডাৰষ্টুড, আৰু এতিয়াহে মই বুজিব পাৰিছোঁ হোৱাই দ্য অল্ড মেন অফ দ্য ভিলেজ ৱেৰ ছিটিং দেয়াৰ ইন দ্য বেক অফ দ্য ৰুম। আৰু কি কাৰণে ক্লাছৰুমৰ শেষৰ বেঞ্চবোৰত গাঁৱৰ সেই বুঢ়া মানুহসকল লোকসকল তেওঁলোক বহি আছিল, ক্লাছ কৰি আছিল। ইট ৱাজ বিকজ দে ৱেৰ চৰি টু, আৰু তাৰ কাৰণটো হৈছে যে তেওঁলোকো খুব দুখিত ডেট দে হেড নট গন টু স্কুল মোৰ। তেওঁলোকেও যে কেতিয়াও স্কুল নগ'ল সেইটো লৈ আজি তেওঁলোকেও দুখী অনুভৱ কৰিছে। It was their way of thanking our master for his 40 years of faithful service. আৰু তেওঁলোক যে আজি আহি ক্লাছৰুমৰ শেষৰ ফালে বহি আছে গাঁৱৰ লোকসকল, এয়া তেওঁলোকৰ আচলতে সন্মান প্ৰদৰ্শন কৰাৰ এটা ৱে হয়। তেওঁলোকে টু দেয়াৰ টিচাৰ এম হেমেল, মানে এম হেমেলে কি কৰিছে, ইয়াতে বহুতকেইটা কুৱেশ্যন বনিছে। এম হেমেলে সেই স্কুলখনত 40 years পৰা পঢ়াই আছে, যোৱা 40 বছৰে ধৰি সেই স্কুলখনত তেওঁ শিক্ষকতা কৰি আছে। গতিকে গাঁৱৰ লোকসকলে তেওঁৰ সেই 40 বছৰৰ শিক্ষকতাৰ প্ৰতি সন্মান জনায় আৰু এণ্ড অফ শ্ব'য়িং দেয়াৰ ৰেচপেক্ট ফৰ দ্য কাণ্ট্ৰি ডেট ৱাজ দেয়াৰ্ছ ন' মোৰ। আৰু নিজৰ দেশখনক লৈ যিখন এতিয়াও তেওঁলোকৰ হৈ থকা নাই, কাৰণ যুদ্ধৰ ফলস্বৰূপে ফ্ৰান্স কাৰ হাতলৈ গৈছে, প্ৰাছিয়াৰ হাতলৈ গৈছে, সেই দেশখনৰ প্ৰতি সন্মান জনাই কি কৰিছে তেওঁলোকে আজি ক্লাছৰুমৰ শেষৰ বেঞ্চবোৰত বহি এম হেমেলে পঢ়োৱা শেষৰটো লেচন তেওঁলোকে পঢ়িবলৈ বা শিকিবলৈ আহিছে। গতিকে ইয়াতে তোমালোকৰ কুৱেশ্যন হ'ব পাৰে যে কি ধৰণে গাঁৱৰ লোকসকলে এম হেমেলক তেওঁৰ যোৱা 40 বছৰৰ এক্সপিৰিয়েঞ্চৰ কাৰণে কিদৰে তেওঁলোকে সন্মান প্ৰদৰ্শন কৰিছিল বা নিজৰ ভাষাটোৰ প্ৰতি কিদৰে সন্মান প্ৰদৰ্শন কৰিছিল, তেওঁলোকে আহি ক্লাছৰুমত শেষৰটো ফ্ৰেঞ্চ ভাষাৰ লেচন শিকিবলৈ আহিছিল আৰু ক্লাছৰুমৰ শেষৰ ফালে বহি আছিল। সেইটো তোমালোকৰ আনচাৰ হ'ব ফ্ৰম দিছ লাইন, ইট ৱাজ দেয়াৰ ৱে অফ থেংকিং আৱাৰ মাষ্টাৰ, সেইখিনি হ'ব। আৰু তাতে তোমালোকৰ আৰু এটা 1 মাৰ্কৰ কুৱেশ্যন হ'ব পাৰে যে তেওঁৰ কিমান বছৰ সেই স্কুলখনত শিক্ষকতা কৰিছিল। দ্য আনচাৰ উইল বি ফৰ 40 years হি টট ইন ডেট স্কুল। নেক্সট তোমালোকৰ পেৰাগ্ৰাফ চাওঁ আহা। হোৱাইল আই ৱাজ থিংকিং অফ অল দিছ, যেতিয়া ফ্ৰান্সে এই সকলোবোৰ ভাবি আছিল, আই হাৰ্ড মাই নেম কল্ড, হঠাতে সি তাৰ নিজৰ নামটো মতা শুনিলে। ইট ৱাজ মাই টাৰ্ণ টু ৰিচাইট, আৰু অলৰেডি তোমালোকৰ মই আগৰ পাৰ্টটোত বুজাওঁতে পাইছা যে তোমালোকে যে সেইদিনাখন স্কুলত ফ্ৰান্সক পাৰ্টিচিপলছৰ ওপৰত কুৱেশ্যন কৰাৰ কথা আছিল। আৰু পাৰ্টিচিপলছ অলৰেডি মই কৈছোঁ যে ফ্ৰেঞ্চ ভাষাৰ যেনেদৰে আমাৰ ইংৰাজী হওক বা অসমীয়াত হওক আমাৰ নিজৰ নিজৰ গ্ৰামাৰ আছে, সেই তেনেদৰে পাৰ্টিচিপলছো ফ্ৰেঞ্চ ভাষাৰ গ্ৰামাৰ এটা তাতে ৰুলত পৰে। গতিকে সেইদিনা এম হেমেলে সিহঁতক স্কুলত কুৱেশ্যন কৰাৰ কথা আছিল। আৰু সি কিন্তু পঢ়ি যোৱা নাছিল ফ্ৰান্সে, সেইখিনিও তোমালোকে আগৰ ভিডিঅ'ত পাবা। আই হাৰ্ড মাই নেম কল্ড, আৰু হঠাতে যেতিয়া সি তাৰ নিজৰ নাম শুনিলে, ইট ৱাজ মাই টাৰ্ণ টু ৰিচাইট, তাৰ নাম কিয় মতা হৈছে, তাক পঢ়িবলৈ তাৰ নামটো মতা হৈছে যে সি যাতে নিজৰ লেচনটো এতিয়া সকলোৱে শুনাকৈ পঢ়ে। হোৱাট উড আই নট হেভ গিভেন টু বি এবল টু চে ডেট ড্ৰেডফুল ৰুল ফৰ দ্য পাৰ্টিচিপল অল থ্ৰু ভেৰি লাউড এণ্ড ক্লিয়াৰ এণ্ড উইদাউট ওৱান মিষ্টেক। এতিয়া সি মানে তাৰ নামটো কি কাৰণে মতা হৈছে, যাতে সি সেই পাৰ্টিচিপলছৰ ৰুলবোৰ পঢ়ে, ভেৰি লাউড এণ্ড ক্লিয়াৰ, খুব জোৰ জোৰকৈ স্পষ্টকৈ যাতে পঢ়ে, এণ্ড উইদাউট ওৱান মিষ্টেক, এটাও যাতে মিষ্টেক নকৰাকৈ পঢ়ে। বাট আই গট মিক্সড আপ অন দ্য ফাৰ্ষ্ট ৱৰ্ডছ এণ্ড ষ্টুড দেয়াৰ, তাৰ কাম আছিল সেইদিনা যিহেতু শেষৰটো লেচন আছিল, সি ভালদৰে তাৰ লেচনখিনি যাতে সকলোৱে শুনাকৈ চিঞৰি চিঞৰি পঢ়িব পাৰে, কিন্তু কি কৰিল, সি যেতিয়া ফাৰ্ষ্ট ৱৰ্ডটো কৈছে তাতেই সি মিক্সড আপ কৰি দিছে গোটেই বস্তুবোৰ। হোল্ডিং অন টু মাই ডেস্ক, মাই হাৰ্ট বিটিং এণ্ড নট ডেয়াৰিং টু লুক আপ, তাৰ হাৰ্ট বিট ফাষ্ট হৈ গৈছিল, সি তাৰ চকু ওপৰলৈ দাঙি চাব পৰা নাছিল লাজত। আই হাৰ্ড এম হেমেল চে টু মি, তেতিয়াই সি শুনিলে তাৰ টিচাৰ এম হেমেলে তাক কৈছে, আই ৱান্টছ কল্ড ইউ, যে আজি মই তোমাক আৰু ধমক নিদিওঁ, লিটল ফ্ৰান্স ইউ মাষ্ট ফিল বেড ইনাফ, তুমি নিজে দুখ অনুভৱ কৰিব লাগে। চি হাউ ইট ইজ এভৰি ডে উই হেভ ছেড টু আৱাৰ চেল্ভছ, বা আই হেভ প্লেণ্টি অফ টাইম, আই উইল লাৰ্ণ ইট টুমৰো। এম হেমেলে কৈছে যে চোৱা, সদায় আমি এইটো নিজক কৈ থাকোঁ, নিজক ফাঁকি দি থাকোঁ যে বা আই হেভ প্লেণ্টি অফ টাইম, মোৰ লগত বহুত টাইম আছে, আই উইল লাৰ্ণ ইট টুমৰো, মই এয়া কাইলৈ পঢ়িলেও হ'ব বা কাইলৈ শিকিলেও আহিব। আমি কি কৰোঁ, শিকিলেও হৈ যাব, আমি কি কৰোঁ, সকলোবোৰ বস্তু নিজৰ লগত বহুত টাইম আছে বুলি নিজকে ফাঁকি দি আমি সকলোবোৰ পিছুৱাই থাকোঁ, কাইলৈ কৰিম। এণ্ড নাও ইউ চি ৱেৰ উই হেভ কাম আউট, আৰু এতিয়া চোৱা আমি ক'ত আহি পালোঁ, আমাৰ লগত সময় আছে কৰি আজি আমি এনেকুৱা এটা সময়ত আহি ক্ষণত উপস্থিত হ'লোঁ যে আমাৰ লগত আৰু সময়েই নাই, আজিয়ে শেষৰটো সময়। ডেটছ দ্য গ্ৰেট ট্ৰাবল উইথ আলচেছ, শ্বি পুটছ অফ লাৰ্ণিং টিল টুমৰো, আৰু সেইটোৱে আমাৰ কি হয়, আলচেছৰ মানুহবোৰৰ সেয়াই মানে ডাঙৰ ট্ৰাবল হয়, ডাঙৰ দুখ হয় যে আমি কি কৰোঁ,
আমি সকলোবোৰ বস্তু কাইলৈ কৰিম বুলি আমি পিছুৱাই থাকোঁ। এতিয়া ইয়াতে এইটো কুৱেশ্যন হ'ব পাৰে যে হোৱাট ইজ দ্য গ্ৰেট ট্ৰাবল উইথ আলচেছ, সেইটো কুৱেশ্যন হ'ব পাৰে যে আলচেছৰ আটাইতকৈ ডাঙৰ ট্ৰাবলটো কি হয় বা সমস্যাটো কি হয়। এয়াই যে দ্য পিপল অফ আলচেছ দে পুট অফ এভৰিথিং, দে পুট অফ লাৰ্ণিং টিল টুমৰো, টিল দ্য নেক্সট ডে। মানে সকলো কি কৰে যে আলচেছৰ মানুহবোৰে লাৰ্ণিং, শিকা বস্তুটো কি কৰে, পিছুৱাই থাকে, কাইলৈ কৰিম কাইলৈ কৰিম। Now those fellows out there will have the right to say to you, how is it you pretend to be friends man and yet you can neither speak nor write your own language. এতিয়া এমহেমেলে ফ্ৰান্সক কৈছে যে বা সকলো ক্লাছত উপস্থিত থকা সকলোকে কৈছে যে এতিয়া সেই মানুহবোৰে মানে প্ৰাছিয়াৰ মানুহবোৰে তেওঁলোকে ক'ব আমাক যে বাহ তোমালোকে দেখোন নিজকে ফ্ৰেঞ্চমেন বুলি বহুত গৌৰৱ অনুভৱ কৰা, তোমালোকে কোৱা, নিজকে দেখাই থাকা। নাও এতিয়া কি হৈছে যে তোমালোকে নিজৰ ভাষাটোৱে নাই ক'ব পাৰা, নাই শিকিব পাৰা। বাট ইউ আৰ নট দ্য ৱৰ্ষ্ট পুৱাৰ লিটল ফ্ৰান্স। এমহেমেলে ফ্ৰান্সক কৈছে যে কেৱল তুমি ইয়াৰ কাৰণে দুখী নহয়, উই হেভ অল আ গ্ৰেট ডিল টু ৰিপ্ৰ'চ আৱাৰ চেল্ফ উইথ, আমাৰ সকলোৰে ইয়াত দুখ আছে। এইখিনি মন দিবা। ইয়'ৰ পেৰেণ্টছ ৱেৰ নট এংচিয়াছ ইনাফ টু হেভ ইউ লাৰ্ণ। আৰু প্ৰথম দুখ কাক দিছে যে সিহঁতৰ ষ্টুডেণ্টছবোৰৰ মাক দেউতাকক, কাৰণ তেওঁলোকৰ সিহঁতৰ মাক দেউতাকসকলে কি কৰিছিল, কেতিয়াও সিহঁতক স্কুললৈ পঠোৱাৰ কাৰণে বা শিকোৱাৰ কাৰণে সেই আগ্ৰহ প্ৰকাশ কৰা নাছিল। দে প্ৰিফাৰ টু পুট ইউ টু ৱৰ্ক অন এ ফাৰ্ম অৰ এট দ্য মিল চ' এজ টু হেভ এ লিটল মোৰ মানি। কি কাৰণে তেওঁলোকে কি বিচাৰিছিল যে ল'ৰা ছোৱালীবোৰে তেওঁলোকৰ সন্তানবোৰে যাতে ক'ৰবাৰ ফাৰ্মত গৈ বা ক'ৰবাৰ মিলত গৈ যাতে দুই পইচা অৰ্জন কৰিব পাৰে, তাৰ ওপৰতহে তেওঁলোকে বেছি ফ'কাছ কৰিছিল। এণ্ড আৰু তাৰ পাছত দ্বিতীয়তে কাক দুখ দিছে, এমহেমেলে নিজক দুখ দিছে। এণ্ড আই হেভ বিন টু ব্লেম অলছ', ময়ো ইয়াৰ কাৰণে দুখী হয়। কাৰণ কিয়, হেভ আই নট অফেন চেণ্ট ইউ টু ৱাটাৰ মাই ফ্লাৱাৰ্ছ ইনষ্টেড অফ লাৰ্ণিং ইয়ৰ লেচনছ। প্ৰথমতে পাবা যে এমহেমেলৰ এখন গাৰ্ডেন আছে স্কুলতে, আৰু এমহেমেলে কি কৰিছিল যে তেওঁ পঢ়োৱাৰ সলনি বহু সময়ত তেনেকুৱা কৰিছিল যে তেওঁৰ গাৰ্ডেনখনত তেওঁৰ ছাত্ৰ ছাত্ৰীসকলক পানী দিবৰ কাৰণে পঠাইছিল। এণ্ড ৱেন আই ৱান্টেড টু গ' ফিছিং, আৰু যেতিয়া এমহেমেলে মাছ ধৰিবলৈ যাব বিচাৰিছিল, মাছ ধৰিবলৈ গৈছিল, ডিড আই নট জাষ্ট গিভ ইউ এ হলিডে, আৰু তেতিয়া কি কৰিছিল, স্কুল বন্ধ দি দিছিল। গতিকে দ্বিতীয়তে প্ৰথমেই তেওঁ কাক দুখ দিছিল, মাক দেউতাকসকলক, আৰু দ্বিতীয়তে তেওঁ দুখ দিছিল নিজক। দেন ফ্ৰম ওৱান থিং টু আনাডাৰ, আৰু তাৰপাছত এটাৰ পাছত এটাকৈ এমহেমেল ৱেণ্ট অন টু টক অফ দ্য ফ্ৰেঞ্চ লেংগুৱেজ ছেইং ডেট ইট ৱাজ দ্য মষ্ট বিউটিফুল, আৰু কি কৰিছিল তাৰপাছতে এটাৰ পাছত এটাকৈ ফ্ৰেঞ্চ লেংগুৱেজৰ ওপৰত, নিজৰ মাতৃভাষাৰ ওপৰত ভালকৈ কৈ গৈ আছিল। কি বুলি কৈছিল, ডেট ইট ৱাজ দ্য মষ্ট বিউটিফুল লেংগুৱেজ ইন দ্য ৱৰ্ল্ড, যে এইটো পৃথিৱীৰ আটাইতকৈ ধুনীয়া ভাষা। সকলোৰে নিজৰ মাতৃভাষাটো পৃথিৱীৰ আটাইতকৈ ধুনীয়া ভাষাই লাগে, গতিকে এমহেমেলো এক্সেপশ্যনেল নাছিল, তেওঁ কৈছিল যে ফ্ৰেঞ্চ ভাষাটো মানে পৃথিৱীৰ আটাইতকৈ ধুনীয়া ভাষা, দ্য ক্লিয়াৰেষ্ট, আটাইতকৈ স্পষ্ট, দ্য মষ্ট লজিক থকা, দ্য ডেট উই মাষ্ট গাৰ্ড ইট এমাং আছ, আমি নিজৰ মাজত ইয়াক সংৰক্ষণ কৰি ৰাখিব লাগে, প্ৰটেক্ট কৰি ৰাখিব লাগে, নেভাৰ ফৰগেট, আৰু আমি কেতিয়াও পাহৰিব নালাগে। বিকজ ৱেন এ পিপল আৰ এনস্লেভ, কাৰণ কি হয়, যেতিয়া এটা জাতিৰ মানুহক কি কৰা হয়, মানে বন্দী কৰা হয়, as long as they hold fast to their language, it is as if they had the key to their prison, আৰু এনেকুৱা হয় যে যেতিয়ালৈকে নিজৰ ভাষাটো ধৰি ৰাখিব পাৰে, তেতিয়াহে তেওঁলোকে সেই বন্দীত্বৰ পৰা বাহিৰত ওলাব পাৰিব। আদাৰৱাইজ যদি নিজৰ ভাষাটোৱে তেওঁলোকৰ নিজৰ হৈ নাথাকে, নিজে পাহৰি পেলাই, তেন্তে বাকী বাহিৰৰ মানুহবোৰেতো তেওঁলোকক দাস বনাবৰ কাৰণে ইজিলি তেওঁলোকক কি কৰিব পাৰিব, বন্দী বনাব পাৰিব। দেন হি অ'পেণ্ড আ গ্ৰামাৰ এণ্ড ৰেড আছ আৱাৰ লেচন, তাৰপাছত তেওঁ এমহেমেলে নিজৰ গ্ৰামাৰ বুকখন খুলিল, আৰু তাৰপাছত তেওঁলোকক সিহঁতৰ লেচন শিকাবলৈ ধৰিলে। I was amazed to see how well I understood, আৰু সেইদিনা ফ্ৰান্স আচৰিত যে যি শিকাইছে এমহেমেলে ক্লাছত সি সকলো বুজি পাইছে। All he said seemed so easy, যি এমহেমেলে শিকাইছে, তাৰ টিচাৰে শিকাইছে, সকলোবোৰ যেন বহুত ইজি। I think too that I had never listened so carefully, সেইদিনাহে ফ্ৰান্সে অনুভৱ কৰিছে যে আজি এই বস্তুবোৰ কিয় ইমান ইজি লাগিছে, কাৰণ আগতে সি সেইবোৰ বস্তু বুজি পোৱা নাছিল, কাৰণ সি কেতিয়াও মন দিয়া নাছিল। কিন্তু আজি যিহেতু সি গম পাইছে, তাৰ নিজৰ মাতৃভাষাৰ ওপৰত যি শংকা আহি পৰিছে, তাৰ কথা গম পাই সি যেতিয়া মানে নিজৰ মাতৃভাষাৰ গুৰুত্ব বুজি পেলাই সি ক্লাছত মন দিছে, তেতিয়া সি সকলোবোৰ বুজি পাইছে। এণ্ড ডেট হি হেড নেভাৰ এক্সপ্লেইনড এভৰিথিং ছ' মাছ উইথ পেচেঞ্চ, আৰু আনকি এমহেমেলেও সেইদিনা বহুত বেছি ধৈৰ্যৰে সিহঁতক যেন শিকাইছে। সেইকাৰণে ফ্ৰান্সেও নিজৰ লেচন খুব ভালদৰে বুজি পাইছে। ইট ছিমড অলমষ্ট এজ ইফ দ্য পুৰ মেন ৱান্টেড টু গিভ আছ all he knew before going away and to put it all into our heads
এট ওৱান ষ্ট্ৰ'ক। আৰু তেওঁ মানে এম হেমেলেও ইমান বেছি তেওঁ চেষ্টা কৰিছিল শিকাবলৈ যেন তেওঁ যি জানে যোৱাৰ আগত যেন সকলোবোৰ দি যাব। ক্লাছত যিমান উপস্থিত আছে ষ্টুডেণ্টছ হওক বা গাঁৱৰ লোকসকল সকলোকে যেন চব শিকাই যাব, একেবাৰতে চব শিকাই দিব। তেওঁ ইমান ধৈৰ্যৰে আৰু কি ক'ম, ধৈৰ্যৰে তেওঁ শিকাইছিল ছাত্ৰ ছাত্ৰীসকলক, আৰু সেইবাবেও তেওঁলোকেও বুজি পাইছিল। ইভেন আফটাৰ দ্য গ্ৰামাৰ উই হেড এ লেচন ইন ৰাইটিং। আৰু গ্ৰামাৰ যেতিয়া পঢ়োৱা হৈ গ'ল তাৰপিছত তেওঁলোকৰ লিখাৰ সময় আহিল, মানে ৰাইটিঙৰ টাইম আহিল ক্লাছত। ডেট ডে এম হেমেল হেড নিউ কপিজ ফৰ আছ। আৰু সেইদিনা কি কৰিছিল, এম হেমেলে সিহঁতৰ কাৰণে নতুন নতুন কপি লৈ আহিছিল। ৰিটেন ইন এ বিউটিফুল ৰাউণ্ড হেণ্ড ফ্ৰান্স আলচেছ। আৰু সেই কপিবোৰত কি লিখা আছিল, এইটো কুৱেশ্যন হ'ব পাৰে যে এম হেমেলে সিহঁতৰ কাৰণে কি লৈ আনিছিল, নিউ কপিজ আনিছিল, আৰু তাতে কি লিখা আছিল, ফ্ৰান্স আলচেছ। They looked like little flags floating everywhere in the classroom, hung from the road at the top of our desk. আৰু যিহেতু সকলোৰে লগত নিজৰ ডেস্কবোৰত সেই কপিবোৰ আছিল, আৰু এনেকুৱা লাগিছিল যেন মানে ফ্ৰান্সৰ যেন পতাকা উৰি আছে গোটেই ক্লাছৰুমটোত, তেনেকুৱা লাগিছিল দেখিবলৈ। ইউ অট টু হেভ চিন হাউ এভৰি ওৱান ছেট টু ৱৰ্ক এণ্ড হাউ কুৱাইট ইট ৱাজ। আৰু সেইদিনা ইমানেই শান্ত পৰিৱেশ ক্লাছৰুমত। দ্য অনলি চাউণ্ড ৱাজ দ্য স্ক্ৰেচিং অফ দ্য পেনছ অভাৰ দ্য পেপাৰ। আৰু যিটো মাত্ৰ চাউণ্ড শুনা গৈছিল ক্লাছৰুমত, সেয়া অকল কিহৰ চাউণ্ড আছিল, নিজৰ মানে বহীত কলমেৰে যে লিখি আছিল অকল তাৰহে চাউণ্ডটো শুনিবলৈ পোৱা গৈছিল। ওৱান্স চাম বিটলছ ফ্লিউ ইন। মাজে মাজে মৌমাখি হ'ব চাগে, যি হওক আৰু কিছুমান মানে তোমাৰ পোক পৰুৱাৰ চাউণ্ড শুনিবলৈ পোৱা গৈছিল। বাট নো বডি পেইড এনি এটেনশ্যন টু দেম। কিন্তু কোনোৱে তাৰ প্ৰতি গুৰুত্ব দিয়া নাছিল। নট ইভেন দ্য লিটলেষ্ট ওৱান। আনকি ক্লাছত থকা সৰু সৰু ল'ৰা ছোৱালীবোৰেও সেইটোলৈ কোনো গুৰুত্ব দিয়া নাছিল, কাণ সাৰ পতা নাছিল। হু ৱৰ্কড ৰাইট অন ট্ৰেচিং দেয়াৰ ফিছ হুকছ এজ ইফ ডেট ৱাজ ফ্ৰেণ্ডছ টু। আৰু এনেকুৱা কৰিছিল যেন সেয়া মানে যিহেতু সেইদিনা কি হয় যে ফ্ৰেঞ্চ ভাষাটো সিহঁতৰ শেষৰটো লেচন হ'বলৈ গৈ আছিল, গতিকে সকলোৰে মন ক্লাছতে আছিল। অন দ্য ৰুফ দ্য পিজনছ কুড ভেৰি ল'। আনকি মানে ঘৰৰ ওপৰত মুধচতো পিজনছবোৰৰো মাতটো খুব বেছি, মানে কি ক'ম, খুব দুখ যেন সিহঁতেও খুব দুখত আছে, সিহঁতৰো চাউণ্ডত কোনো জোৰ নাই, একদম সৰু চাউণ্ড মাত শুনিবলৈ পোৱা গৈছিল। এণ্ড আই থট টু মাই চেল্ফ। আৰু তেতিয়া ফ্ৰান্সে নিজকে কৈছিল বা ভাবিছিল যে উইল দে মেক দেম ছিং ইন জাৰ্মান ইভেন দ্য পিজনছ। তেতিয়া ফ্ৰান্সে ভাবিছে যে বাৰ্লিনৰ পৰা যিটো অৰ্ডাৰ আহিছে যে সিহঁতক অকল ফ্ৰেঞ্চ ভাষাৰ সলনি জাৰ্মান ভাষাহে শিকোৱা হ'ব, তেন্তে সিহঁতে মানুহবোৰৰ লগতে চৰাইবোৰকো মানে জাৰ্মান ভাষাতহে সিহঁতক সিহঁতৰ গাবলৈ শিকাব নেকি। Whenever I looked up from my writing, I saw M. Himmel sitting motionless in his chair and gazing first at one thing, then at another, as if he wanted to fix in his mind just how everything looked in that little school room. যেতিয়া ফ্ৰান্সে নিজৰ লিখাৰ পৰা মূৰ দাঙি এম হেমেললৈ চাইছে, তেতিয়া ফ্ৰান্সে দেখিছে যে এম হেমেলে গোটেই ক্লাছৰুমটোত এটা বস্তুৰ পৰা আন এটা বস্তুতে খুব মনোযোগেৰে চাইছে, যেন মানে তেওঁ যোৱাৰ আগত সকলোবোৰ পিকচাৰ নিজৰ মাইণ্ডত ফিক্স কৰি লৈ যাব বিচাৰিছে। ফেঞ্চি ফৰ 40 years he had been there in the same place with his garden outside the window and his class in front of him just like that. আচৰিত ধৰণে যোৱা 40 বছৰ সকলোবোৰ একে আছে, তেওঁ নিজৰ ঠাইতে আছে, তেওঁৰ নিজৰ গাৰ্ডেনখন নিজৰ ঠাইত আছে উইণ্ডোৰ বাহিৰত, এণ্ড হিজ ক্লাছ ইন ফ্ৰণ্ট অফ হিম, আৰু তেওঁৰ ক্লাছৰুমটো। অনলি দ্য ডেস্ক এণ্ড বেঞ্চেছ হেড বিন ৱৰ্ন স্মুথ। সকলোবোৰ একে আছে, মাত্ৰ কি হৈছে যে বেঞ্চ আৰু ডেস্কবোৰহে যেন স্মুথ হৈ গৈছে ঘঁহনি খাই খাই, যিহেতু পুৰণা হৈ গৈছে। এণ্ড দ্য ৱালনাট ট্ৰিজ ইন দ্য গাৰ্ডেন ৱেৰ টলাৰ। যি ৱালনাট ট্ৰিজ আছিলে গাৰ্ডেনত, সেইবোৰ যেন অকল ওখ হৈ গৈছে। এণ্ড দ্য হোপ ভাইন ডেট হেড প্লান্টেড হিমছেল্ফ টুৱাইণ্ড এবাউট দ্য উইণ্ডোজ অন দ্য ৰুফ। আৰু যি তেওঁৰ লতা লগাইছিল, লতাজাতীয় গছ, সেয়া কি কৰিছিল, বগাই বগাই, যিহেতু ডাঙৰ হৈছে, বহুত বছৰ পাৰ হৈ গৈছে, বগাই বগাই গছৰ মুধচ ঘৰৰ মুধচ পাইছে, ওপৰ পাইছেগৈ। হাউ ইট মাষ্ট হেভ ব্ৰকেন হিজ হাৰ্ট টু লিভ ইট অল, পুৰ মেন। ফ্ৰান্সে ভাবিছে যে এই সকলোবোৰ যি তেওঁৰ নিজৰ হাতেৰে ইমান ধুনীয়া কৰি সজাই পৰাই তুলিছে, সকলোবোৰ এতিয়া তেওঁ এৰি যাবলৈ কিমান তেওঁৰ মন ভাঙি গৈছে। টু হিয়াৰ পুৰ মেন টু হিয়াৰ হিজ ছিষ্টাৰ মুভিং এবাউট ইন দ্য ৰুম এবাভ। আৰু তেওঁ তলতে বহি এম হেমেল আৰু তেওঁৰ ছিষ্টাৰ, হয়তো সিহঁতে য'ত ক্লাছ কৰে তাৰ স্কুলতে, তাৰ ওপৰত চাগে তেওঁলোক থাকিছিল, কাৰণ ওপৰৰ পৰা তেওঁৰ ছিষ্টাৰে কি কৰিছিল, যিহেতু যাবলৈ ওলাইছে, তেওঁলোকে সকলোবোৰ পেকিং কৰিছে,
গতিকে সিহঁতৰ ট্ৰাংকছ এণ্ড অল আৰু বাকী ৰুমটো যিমান বস্তুবোৰ আছে ইফালৰ পৰা সিফাললৈ মুভ কৰি থকা চাউণ্ড তলত শুনিবলৈ পোৱা গৈছিল। গতিকে তেওঁ তাতে বহি বস্তুবোৰ এটাৰ পাছত এটা চাই আছিল আৰু লগতে সেই চাউণ্ডটো তেওঁ শুনি আছিল। গতিকে ফ্ৰান্সে ভাবিছে যে তেওঁৰ কিমান মন আৰু হৃদয় ভাঙি গৈছে সকলোবোৰ বস্তু এৰি যাবৰ বাবে। গতিকে তেওঁ যোৱাৰ আগত সকলোবোৰ যেন তেওঁৰ মাইণ্ডত ফিক্স কৰি যাব বিচাৰিছে। দে মাষ্ট লিভ দ্য কাণ্ট্ৰি নেক্সট, আৰু তেওঁলোকে কি কৰিব লাগিব, নেক্সট দিনা তেওঁলোকে নিজৰ কাণ্ট্ৰি এৰি যাব লাগিব। ডেটছ ৱাই তেওঁৰ ছিষ্টাৰে কি কৰি আছে, সকলোবোৰ বস্তু ওপৰত পেকিং কৰি আছে আৰু তাৰ চাউণ্ড তলত শুনিবলৈ পোৱা গৈছিল। গতিকে লাষ্ট ভিডিঅ'টো ইট ৱাজ অনলি অফ 20 মিনিটছ, সেইটো 20 মিনিটছৰে আছিল আৰু এইটো ভিডিঅ'ত অনলি ফৰ 20 মিনিটছ, এইটো 20 মিনিটছৰ কাৰণেই হয়। নেক্সট বাকী যিখিনি আছে বহুত বেছিটো বাকী নাই, আই থিংক এতিয়া ইয়াতে কমপ্লিট কৰি দিওঁ। বহুত বেছিটো বাকী নাই, অনলি কেইটামান পেৰাগ্ৰাফছ। I think I should continue. Okay. But he had the courage to hear every lesson to the very last. কিন্তু তেওঁৰ কি আছিল, খুব সাহস আছিল। তেওঁ একদম প্ৰত্যেকটো লেচন একদম শেষৰলৈকে তেওঁ শুনিবলৈ সিমানখিনি ধৈৰ্য আৰু সাহস তেওঁৰ ভিতৰত আছিল। আফটাৰ দ্য ৰাইটিং উই হেড এ লেচন ইন হিষ্ট্ৰী। ফাৰ্ষ্ট সিহঁতৰ গ্ৰামাৰ শিকোৱা হ'ল, তাৰপাছত সিহঁতৰ ৰাইটিং ছেশ্যন হ'ল, আৰু তাৰপাছত তেওঁলোকৰ কিহৰ ক্লাছ হৈছে, হিষ্ট্ৰী ক্লাছ। এণ্ড দেন দ্য বেবি ষ্টাৰ্টেড ইয়াৰ বা বে বি বৌ বিউ, আৰু শেষত কি কৰিছে, যেতিয়া সিহঁতৰ ফ্ৰান্সৰ হিষ্ট্ৰী লেচন ষ্টাৰ্ট হৈছে, সৰু সৰু বেবিজবোৰে সিহঁতৰ লেচন পঢ়িছে, বা বে বি বৌ বৌ, যেনেদৰে অসমীয়াত অ আ ক খ তেনেদৰে। ডাউন দেয়াৰ এট দ্য বেক অফ দ্য ৰুম অল্ড হাউচাৰ হেড পুট অন হিজ স্পেক্টেকলছ। আৰু ফাৰ্ষ্টতে তোমালোকে পাবা লেচনটোৰ যে গাঁৱৰ পিছফালে যিসকল লোক বহি আছিল, গাঁৱৰ লোকসকল, তাৰে ভিতৰত অল্ড হাউচাৰ আছিল, যি তেওঁৰ অল্ড প্ৰাইমাৰখন লৈ আহিছিল, পুৰণা কিতাপ এখন লৈ আহিছিল, প্ৰাইমেৰী বুক এখন, সেইখন তেওঁৰ হাতত, তেওঁ হাউচাৰে নিজৰ একদম স্পেক্টেকলছ ঠিক কৰি, চশমা ঠিক কৰি হাতত তেওঁ কিতাপখন খুলি লৈছিল, হোল্ডিং হিজ প্ৰাইমাৰ ইন বোথ হেণ্ডছ, দুইখন হাতত তেওঁ খুলি লৈছিল। স্পেল দ্য লেটাৰ্ছ উইল ডেম, আৰু যিহেতু তেওঁলোকেও কেতিয়াও স্কুল নগ'ল, সেইটো অলৰেডি পাইছে, যিহেতু তেওঁলোকেও কেতিয়াও স্কুল নগ'ল, গতিকে আজি শিকিবলৈ আহিছে, আৰু সেইবাবে সৰু ল'ৰা ছোৱালীবোৰে যিখিনি বা বে বি বৌ পঢ়িছে অল্ড হাউচাৰে, সিহঁতৰ লগতে নিজৰ বুকখন খুলি পঢ়িবলৈ লৈছে। ইউ কুড চি ডেট হি টু ৱাজ ক্ৰাইং, আৰু অল্ড হাউচাৰেও আনকি তেওঁ কান্দি আছিল। হিজ ভইচ ট্ৰেম্বলড উইথ ইম'শ্যন, তেওঁৰ মাত কঁপিবলৈ ধৰিছিল। এণ্ড ইট ৱাজ ছ' ফানি টু হিয়াৰ হিম ডেট উই অল ৱান্টেড টু লাভ এণ্ড ক্ৰাই, আৰু যদিও বহুত বেছি দুখৰ পৰিৱেশ হৈছিল, কিন্তু অল্ড হাউচাৰে যিদৰে কান্দিছিল, লগতে পঢ়িছিল কঁপা কঁপা মাতৰে, সেইটো শুনিবলৈ যেন সিহঁতৰ দুখ আৰু হাঁহি একে সময়তে ওলাইছিল। হাউ ৱেল আই ৰিমেম্বাৰ ইট দ্য লাষ্ট লেচন। ফ্ৰান্সে আকৌ কৈছে যে আজিৰ দিনটোৰ সকলো যেন মই মোৰ শেষ লেচনটোৰ প্ৰত্যেকটো মোমেণ্ট ভালদৰে মোৰ মনত থাকিব, মই যেন কেতিয়াও পাহৰি নাযাওঁ। অল এট ওৱান্স দ্য চাৰ্চ ক্লক ষ্ট্ৰাক 12, আৰু সেই সময়তে চাৰ্চৰ ঘড়ীত 12টা বাজিছে। দেন দ্য এঞ্জেলাছ এট দ্য ছেইম মোমেণ্ট দ্য ট্ৰাম্পেটছ অফ দ্য প্ৰাছিয়ানছ ৰিটাৰ্ণিং ফ্ৰম ড্ৰিল চাউণ্ডেড লাউডাৰ আৱাৰ উইণ্ড'জ, আৰু আকৌ কওঁ যে লেচনটোৰ আৰম্ভণিতে পোৱা গৈছিল যে দিয়া আছে যে প্ৰাছিয়ান ছ'লজাৰ্ছবিলাকেও তেওঁলোকে কি কৰিছিল, সৈন্যবোৰেও এটা যিটো কাঠৰ মিল আছিল, মিল, তাৰ পিছফালে তেওঁলোকে ড্ৰিলিং কৰিছিল, প্ৰেক্টিছ কৰিছিল। গতিকে যিহেতু ঘড়ীত 12 বাজিছে, গতিকে আৰু সেই সময়ত তেওঁলোক প্ৰেক্টিছৰ পৰা উভতি আহিছে। হেমেল ষ্টুড আপ, হেমেলে থিয় হ'ল নিজৰ ঠাইত বহি থকাৰ পৰা। ভেৰি পেল, তেওঁৰ মুখ হেতা পৰি গৈছিল। ইন হিজ ষ্টেয়াৰ আই নেভাৰ চ হিম লুক চ' টল, আৰু তেওঁক ফ্ৰান্সে কৈছে যে ফ্ৰান্সে তেওঁৰ টিচাৰ হেমেলক কেতিয়াও ইমান ওখ দেখা নাছিল। মাই ফ্ৰেণ্ডছ ছেইড হি, আৰু শেষত হেমেলে কৈছিল যে মাই ফ্ৰেণ্ডছ, আই বাট ছামথিং শ্বকড হিম, হি কুডণ্ট গ' অন, আৰু তেওঁ কিবা ক'বলৈ লৈছিল, তেওঁ ষ্টাৰ্ট কৰিছিল আই, কিন্তু শেষত কি হ'ল, তেওঁৰ মাত লাগি ধৰিছিল, তেওঁ একো ক'ব পৰা নাছিল। দেন হি টাৰ্ণড টু দ্য ব্লেকবৰ্ড, তাৰপাছত তেওঁ ব্লেকবৰ্ডৰ ফালে ঘূৰিল, টুক এ পিচ অফ চক, এটুকুৰা চক হাতত ল'লে, এণ্ড বেৰিং অন উইথ অল হিজ মাইট হি ৰট এজ লাৰ্জ এজ হি কুড ভিভে লাভ ফ্ৰান্স, তাৰপাছত তেওঁৰ নিজৰ সৰ্বশক্তিৰে তেওঁ বৰ্ডত লিখিছিল, ব্লেকবৰ্ডত, ভিভে লাভ ফ্ৰান্স, মানে লং লিভ ফ্ৰান্স, মানে ফ্ৰান্স দীৰ্ঘজীৱী হওক। দেন হি ষ্টপড এণ্ড লিন্ড হিজ হেড এগেইনষ্ট দ্য ৱাল, তাৰপাছত তেওঁ ৰৈ গ'ল, বৰ্ডত ডাঙৰ ডাঙৰ আখৰে যেতিয়া তেওঁ লিখিলে ভিভে লা ফ্ৰান্স, তাৰপাছত তেওঁ ৰৈ গ'ল, আৰু তাতে ৱালতে তেওঁ
he stopped and leaned his head against a wall and without a word he made a gesture to us with his hands. School is dismissed. You may go. তাৰ পাছত আৰু তেওঁ ঘূৰি ছাত্ৰ ছাত্ৰীসকলৰ ফালে চাবলৈ তেওঁৰ সেই সাহসখিনি নহ'ল। তেওঁ ৱালতে তেওঁৰ মূৰটো থৈ আওজাই তেওঁ হাতেৰে জাষ্ট জেষ্টাৰটো দিলে যে স্কুল ছুটি হৈছে, ইউ মে গ' তোমালোক যাব পাৰা। গতিকে এয়াই আছিল লেচনটো। আৰু ইয়াতে লাষ্ট কুৱেশ্যন, তেওঁ ডাঙৰ ডাঙৰ আখৰে বৰ্ডত কি লিখিছিল? হোৱাট ডিড হি ৰাইট অন দ্য ব্লেক বৰ্ড? চ' এট দ্য এণ্ড অফ দ্য ক্লাছ, শেষৰ ক্লাছৰ শেষত তেওঁ বৰ্ডত কি লিখিছিল? ভিভে লা ফ্ৰান্স। এইটো তোমালোকৰ ফ্ৰেঞ্চ ভাষাত হয়, গতিকে সেইটো চাবা উইথ স্পেলিং, ভালদৰে চাবা কি লিখিছিল। এয়াই আছিল লেচনটোৰ আছমিজ এক্সপ্লেনেশ্যন। আজি দুটা ভিডিঅ'ত মই কমপ্লিট কৰিছোঁ। ইয়াৰ নেক্সট ক্লাছত মই যিটো নেক্সট ভিডিঅ' আহিব তাতে মই ইয়াৰ কুৱেশ্যন এনচাৰ ডিছকাছ কৰিম। হোপ ইউ হেভ লাইক দ্য ভিডিঅ'। তোমালোকৰ ভিডিঅ'টো ভাল লাগিল, যদি ভাল লাগিছে দেন প্লিজ লাইক কৰিবা আৰু কেনেকুৱা পালা কমেণ্ট কৰি জনাবা। Thank you.